ওঠায় সরসাত কুলবিন্দর কোর কৃষক বিদ্রোহক লৈ করা মন্তব্যর বাবে কুইন কঙ্গনাক পূর্ণহতিয়া সর সুধুয়া কুলবিন্দরে 2009 চনত যোগ দিছিল সিআইএসএফৰ চাকৰিত। 2021 চনৰ পৰা চণ্ডীগড় বিমানবন্দৰত কৰ্মৰত হৈ আছে কুলবিন্দৰ। আনকি সিআইএসএফৰ হৈ কুলবিন্দৰৰ স্বামীও কৰ্মৰত হৈ আছে একেখন বিমানবন্দৰত। দুটা সন্তানৰ মাতৃ কুলবিন্দৰৰ ঘৰ পঞ্জাৱৰ চুলতানপুৰ লুধিত। কৃষক আন্দোলনৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত কুলবিন্দৰৰ ভায়েক শ্বেৰ সিং। কৃষক নেতা শ্বেৰ সিং কিষাণ মজদুৰ সংঘৰ্ষ কমিটিৰ সাংগঠনিক সম্পাদক। আনকি তিনিখন কৃষি আইন বাতিলৰ দাবী চলা বছৰজোৰা সংগ্ৰামত চামিল হৈছিল কুলবিন্দৰৰ মাতৃ। সেইবাবেই কংগনাৰ মন্তব্যত ক্ষোভত ফাটি পৰিছিল কুলবিন্দৰ কোৰ। এশ টকাত মহিলা প্ৰতিবাদকাৰীয়ে কৃষক আন্দোলনত যোগ দিয়া বুলি কংগনাই কৰা মন্তব্যৰ ক্ষোভ 4 বছৰে কঢ়িয়াই লৈ ফুৰিছিল কুলবিন্দৰ কোৰে। বৃহস্পতিবাৰে তাৰে বৰ্হি প্ৰকাশ ঘটিল চণ্ডীগড় বিমানবন্দৰত। তালাচীৰ সময়ত নিৰ্দিষ্ট ঠাইত ৰখা ট্ৰেড মোবাইলটো থব বিচৰা নাছিল কংগনাই। তেতিয়াই বিমানবন্দৰৰ নিৰাপত্তাৰ দায়িত্বত থকা কুলবিন্দৰে পূৰ্ণহতীয়া স্বৰ সোধাই দিলে জনপ্ৰিয় অভিনেত্ৰী তথা সাংসদ কংগনা ৰাণাউতক। চিআইএছএফৰ জোৱান হৈ বিমানবন্দৰত এগৰাকী সাংসদক স্বৰ সোধোৱা ঘটনাই দেশজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ বিপৰীতে কংগনাই কুলবিন্দৰ কাণ্ডক পঞ্জাৱৰ সন্ত্ৰাসবাদী কাৰ্যকলাপেৰে ৰিজোৱা ঘটনাটো বহুজনে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।